Okay, hi friends, welcome to my channel TK ASSAMESE. Bondhu okol ei video tu alochona korim apnalokor je ahom police or GAB aru UB interview or physical test or je garbar cholisil je ekebare dalali karbar cholisil je news to DSS je 1 kilometer dauri nupua candidate ejano pass korise enekua dhoronar bohutu obhijuk anise bohute logote newspaper boroto DSS আৰু কেলেংকাৰীটো চলিছে বুলি ইতিমধ্যে সকলোৱে গমে পাইছে আৰু এতিয়া ৰি ইণ্টাৰভিউৰ কথাটো মই আহিছোঁ যে ডিজিপি ছাৰে কৈছিলে আপোনালোকৰ ভিডিঅটো গমে পাইছে বহুতে চাইছে আৰু যদি চাইছে তেনেহ'লে ইমান ইম্পৰ্টেণ্ট নহয় আৰু যিসকলে গম পোৱা নাই বুজি পোৱা নাই তেনেহ'লে বহুত ইম্পৰ্টেণ্ট যে এই এটা সৰু ক্লিকতে গম পোৱা যায় যে ইণ্টাৰভিউ হ'বনে নহয় তাৰমানে মই দেখুৱাইছোঁ আপোনালোকক বহুত আমি অভিযোগ পাইছিলোঁ যে ফিল্ডখন বোকা তাতে দৌৰাই থাকে গতিকে তেওঁলোকে কৈছে যে আমাৰ প্ৰতি ন্যায় কৰা নহ'লে গতিকে মোৰ মই ফিল কৰিলোঁ এইবাৰ ফিল্ডবোৰ মানে যিহেতু খৰালি কাল আহিছে গতিকে ফিল্ডবোৰো মসৃণ হ'ব আৰু দালালসকলক সাৱধান কৰিছোঁ আমাৰ এছ পিসকলকো ইতিমধ্যে কৈছোঁ চব বন্ধুসকল এই কথাখিনিত এই যিটো ক্লিক ভিডিঅ' ক্লিকটোতে গম পোৱা যায় যে ৰি ইণ্টাৰভিউ হ'ব কাৰণ যিহেতু কৈছে যে ফিল্ড ভাল নাছিল এতিয়া খৰালি কাল আহিব খৰালি কালতটো ধুনীয়া হ'ব ফিল্ডবোৰ একেবাৰে দৌৰাত সকলোৰে সুবিধা হ'ব আৰু বহুতে কৈ আছে যে ৰি ইণ্টাৰভিউ হ'ব নালাগে বহুতে কৈছে হ'ব লাগে বহুতে কৈছে চি চি টিভি কেমেৰা চেক কৰিব লাগে এতিয়া আপোনালোকৰ তলত কমেণ্টত জনাব যে কোনটো হ'ব লাগে লগতে আপোনালোকৰ এটা কনফিউজ হৈ আছে সেইটো হৈছে যে 20 নৱেম্বৰৰ পৰা বহুতে ভাবি আছে যে ৰি ইণ্টাৰভিউ যিটো এ বি আৰু ইউ বি আছাম পুলিচৰ ৰি ইণ্টাৰভিউ সেইটো হ'ব বুলি ভাবি আছে কিন্তু 20 নৱেম্বৰত যিটো ইউ বিৰ এছ আইৰ পৰীক্ষা আছে সেইটো আৰম্ভ হ'ব বুলিহে তাৰমানে ইতিমধ্যে গম পোৱা গৈছে কিন্তু যিটো আছাম পুলিচৰ এ বি আৰু ইউ বিৰ ফিজিকেল টেষ্ট আছে সেইটোৰ এতিয়ালৈকে কোনো ধৰণৰ ডেট আহি পৰা নাই কিন্তু সেইটো ৰি ইণ্টাৰভিউ হোৱাৰ 100% চান্স আছে যিহেতু কৈছে অলৰেডি ডি জি পি ছাৰে যে বহুত অভিযোগ আছে যে ইমান বৰষুণ মাৰি আছিল বৰষুণত বহুতে বহুত কেণ্ডিডেটছৰ বেয়া হৈ গৈছে ফিল বেয়া হৈছে সকলোবোৰ তাৰমানে খেলিমেলি হৈ গৈছে লগতেতো কেলেংকাৰী চলিছে এইটো এইটোতো ইতিমধ্যে গমেই পোৱা গৈছে গতিকে এতিয়া ৰি ইণ্টাৰভিউ হোৱাটো তাৰমানে 100% নহ'লেও তাৰমানে চান্স আছেই তাৰমানে আৰু আপোনালোকৰ কমেণ্টত জনাব আৰু স্পষ্টভাৱে কৈছে যে এইবাৰ ভালদৰে নিকা হ'ব একেবাৰে সেইকাৰণে আৰু যিসকলে তাৰমানে ভাবিছে যে ৰি ইণ্টাৰভিউ হ'ব নালাগে তেওঁলোকৰ কাৰণে অকণমান বেয়া লাগিব আৰু বেয়াটো লাগিবই অভিয়াছলি কাৰণ ইমান কষ্ট কৰি কাৰণে কষ্ট কৰি কিনে ইণ্টাৰভিউ দিব গৈছে দৌৰিছে দুবাৰ দুবাৰ দৌৰিবতো সকলোৰে বেয়া লাগে আৰু যিখিনি পাছ কৰিছে তেওঁলোকৰ কাৰণেতো বহুত বেয়া লাগে সেইকাৰণে বাৰু এতিয়া আপোনালোকে কমেণ্টত জনাব যে ৰি ইণ্টাৰভিউ হ'ব লাগেনে নালাগে আৰু কিবা নতুন আপডেট আহিলে দি দিম আপোনালোকৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব বেলটো দবাই থ'ব আৰু লাইক এটা কৰি দিব আৰু চেনেল ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা অ'কে আজিলৈ ইমানেই ধন্যবাদ থেংক ইউ জয় হিন্দ জয় আই অসম